সবিশেষ খবৰৰ মাজলে আহিছো প্ৰথমতে এটা ব্ৰেকিং নিউজ পানবজাৰ ডনবস্কো সহত কন্টেইনমেন্ট জোন ঘোষণা কৰা হৈছে 7 দিনৰ বাবে কন্টেইনমেন্ট জোন ঘোষণা কৰা হৈছে প্ৰশাসনে ঘোষণা কৰিছে 21 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ বন্ধ পানবজাৰ ডনবস্কো পানবজাৰ ডনবস্কোৰ দুই শিক্ষয়িত্ৰী কোভিড পজিটিভ হোৱাত শিক্ষক শিক্ষাৰ্থীৰ মাজত এতিয়া হাহাকাৰ সৃষ্টি হৈছে আক্ৰান্ত শিক্ষয়িত্ৰী দুগৰাকীয়ে কৰি আহিছিল পাঠদান কেইবাটাও শ্ৰেণীত পাঠদান কৰিছিল এই ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছিল ডনবস্কোৰ ফাদাৰে পৰ ভাগত বিদ্যালয়খনৰ স্বাস্থ্য বিভাগৰ দল আৰু প্ৰশাসনৰ লোক উপস্থিত হৈ কোন কোন শ্ৰেণীত পঢ়ুৱাইছিল তাৰ অনুসন্ধান চলাইছিল চিন্তিত অভিভাৱকসকলে কলে কাইলৈ হবলগীয়া পৰীক্ষাসমূহ বাতিল কৰক আৰু তেনে সময়তে প্ৰশাসনে জাৰি কৰিলে 7 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে ডনবস্কো 21 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈকে বন্ধ ঘোষণা কৰা হৈছে পানবজাৰ ডনবস্কো চৌহদ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে আমি কৈছোঁৱে যে যিহেতু পৰীক্ষাৰ তাৰিখ উলিওৱা হৈছিল গতিকে পৰীক্ষা ইতিমধ্যে পিছুৱাই দিয়া হৈছে দুগৰাকী শিক্ষয়িত্ৰীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু যিহেতু দুয়োগৰাকী শিক্ষয়িত্ৰীয়ে পাঠদান কৰি আছিল গতিকে নিশ্চিতভাৱে শিক্ষাৰ্থীসকলৰ অভিভাৱকসকলৰ তথা যি বিদ্যালয়ৰ যিসকল শিক্ষক আছে অন্যান্য সহকৰ্মী আছে তেওঁলোকৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে যিহেতু জানিব পৰা অনুসৰি ফাদাৰে এই কথাটো গাপ দিবলৈ চেষ্টা কৰিছিল কিন্তু যিহেতু খবৰ পোৱা গ'ল আৰু এই মুহূৰ্তত আমি এই খবৰ জনাইছোঁ যে পানবজাৰ ডনবস্কো চৌহদ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে ইতিমধ্যে 5খন ৰাজ্যত এই কৰোণাৰ যি ছেকেণ্ড ফেজ সেই ফেজ আমি দেখিবলৈ পাইছিলোঁ আৰু আজি বিশেষকৈ সংবাদ মাধ্যমত আচলতে বহুকেইটা সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰ হৈছিল যে যিহেতু ডনবস্কো যি প্ৰতিষ্ঠানৰ শিক্ষয়িত্ৰী দুগৰাকী শিক্ষয়িত্ৰীৰ অৰ্থাৎ এগৰাকী শিক্ষয়িত্ৰীৰ দেহত কোভিড পজিটিভ হৈছিল আনগৰাকী শিক্ষয়িত্ৰীৰ পৰিয়াল অৰ্থাৎ তেওঁৰ ঘৰৰ পৰিয়ালৰ দেহত কোভিড পজিটিভ হৈছিল আৰু সেইকেইগৰাকী শিক্ষয়িত্ৰীয়ে কিন্তু এইকেইদিন বিগত এইকেইদিন যি বিদ্যালয়ৰ যি পাঠদান সেই পাঠদান যিহেতু চলি আছিল যদিও সকলো নিয়মিত হৈ পৰিছিলে তেনেক্ষেত্ৰত সেই পাঠদান তেওঁলোকে ইয়াত আহি নিয়মিতভাৱে কৰি আছিলে আৰু তেনেক্ষেত্ৰত যেতিয়া তেওঁলোকৰ দেহত কোভিড পজিটিভ আহিছিলে সেই সময়তে শিক্ষক বাকী ছাত্ৰ ছাত্ৰীৰ লগতে যি পৰিয়াল সেই অভিভাৱকসকল থাকিছিল তেওঁলোকৰ মাজত আচলতে বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু কিন্তু এই বিষয়ত সম্পূৰ্ণৰূপে আচলতে গাপ দিয়াৰ চেষ্টা চলাইছিলে ডনবস্কো কৰ্তৃপক্ষ আৰু যিটো সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰ দেখি আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিল কামৰূপ মহানগৰ যি প্ৰশাসন সেই প্ৰশাসন আহি উপস্থিত হৈছিল ইয়াত আৰু ইয়াত উপস্থিত হৈ তেওঁলোকে যি আজি কিছু সময় পূৰ্বে 7 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু যিহেতু অহাকালিৰ পৰা ডনবস্কোত পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিলে গতিকে সেই পৰীক্ষাও আচলতে বাতিল কৰা হৈছে আৰু 7 দিনলৈ যিটো সমগ্ৰ যি ডনবস্কো যি পানবজাৰত থকা যিখন ডনবস্কোৰ সমগ্ৰ যি চৌহদ সেই চৌহদটো কণ্টেইনমেণ্ট ঘোষণা কৰা হৈছে মই এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশ মই দেখুৱাম কেৱাছত মুনিন্দ আছে মোৰ লগত আৰু এই মুহূৰ্ততে দেখিবলৈ পাই আছে পানবজাৰ যি ডনবস্কো সেই ডনবস্কো আমি পোনপটীয়াভাৱে সেই সম্প্ৰচাৰ দেখুৱাই আছোঁ আৰু আকৌ কৈছোঁ যে যি কৰোণাৰ ভয়াৱহতা যি ছেকেণ্ড ফেজ বুলি কোৱা হৈছিল যি আচলতে সকলোৱে হয়তো যিহেতু চৰকাৰ প্ৰশাসনে যি সকলো নীতি নিৰ্দেশনা আচলতে উঠাই দিছিলে বা যিধৰণৰ বাধ্যবাধকতা সেইসমূহ উঠাই দিছিল আৰু তাৰ মাজতে হয়তো বহুৱে আশংকা কৰি আছিল হয়তো পুনৰবাৰ কৰোণাৰ যি ভয়াৱহতা সেয়া হয়তো আহিব নেকি কিন্তু সেই ভয়াৱহতাৰ পুনৰ আচলতে এনেদৰে দেখা দিয়া বুলি আমি এই মুহূৰ্তত ক'ব লাগিব কাৰণ দেখিবলৈ পাইছিল 5খন ৰাজ্যত ইতিমধ্যে এই যি কৰোণা সেই কৰোণা পুনৰ আচলতে ক্ষিপ্ৰতাৰে বৃদ্ধি পাবলৈ ধৰিছে আৰু অসমতো দেখিবলৈ পাইছোঁ আজি শেহতীয়াকৈ যি ডনবস্কো বিদ্যালয় বা ডনবস্কো প্ৰতিষ্ঠানৰ যিগৰাকী শিক্ষয়িত্ৰী সেই শিক্ষয়িত্ৰী দেহত কোভিড পজিটিভ ধৰা পৰাৰ পাছতে যি অভিভাৱকসকলৰ মাজত আচলতে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সকলোৱে আচলতে ইয়াত তেওঁলোকে বিচাৰিছিল যে তেওঁলোকে অভিযোগ তুলিছিল যে ডনবস্কো যিহেতু পাঠদান চলি আছিলে তাত কিন্তু তেওঁলোকে যিসকল শিক্ষক শিক্ষয়িত্ৰী কোভিড প্ৰট'কলৰ যি নিয়ম আছিলে সেই নিয়ম কিন্তু তেওঁলোকে মনা নাছিল অৰ্থাৎ মাস্ক পৰিধানে হওক বা ছেনিটাইজাৰে হওক সেয়া হয়তো ব্যৱস্থা গ্ৰহণ কৰা নাছিল আৰু যেতিয়া তেওঁলোকে কোভিড পজিটিভ আচলতে হোৱাৰ পাছতো কিন্তু এই কথা অৱগত কৰা নাছিলে অৰ্থাৎ অভিভাৱকসকলে হওক বা বিদ্যালয় পাঠদান বন্ধ কৰা নাছিলে কিন্তু যেতিয়া আচলতে ই অভিভাৱকসকল সংবাদ মাধ্যমৰ কাষ চাপিছিল তেতিয়া সংবাদ মাধ্যমত ভৱিষ্যতে প্ৰকাশ কৰিছিল বাতৰি সেই সময়তে আকৌ কৈছোঁ আজি পুৱাৰ ভাগত আচলতে প্ৰশাসনৰ লোক আহি উপস্থিত হয় তাৰপাছত এনেদৰে 7 দিনলৈ যি কণ্টেইনমেণ্ট জ'ন সেই কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰে নাৰায়ণিক ব্ৰেকিং নিউজ দেশত এতিয়া 5 ৰাজ্যত পুনৰ কৰোণাৰ সংক্ৰমণৰ প্ৰকোপ সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰিছে সতৰ্কতাৰ এই জাননী কেৰালা মহাৰাষ্ট্ৰ পঞ্জাব ছত্তীশগড় আৰু মধ্যপ্ৰদেশত সতৰ্কতা জাৰি কৰা হৈছে এইকেইখন ৰাজ্যত 24 ঘণ্টাত 6,112 জন আক্ৰান্ত হৈছে কৰোণাত 24 ঘণ্টাত দেশত আক্ৰান্ত হৈছে 13,993 জন আক্ৰান্ত হৈছে ছত্তীশগড়ত কৰোণাত আক্ৰান্ত হৈছে 269 জন পঞ্জাবত আক্ৰান্ত হৈছে 383 মধ্যপ্ৰদেশত 297 জনলৈ বৃদ্ধি হৈছে আক্ৰান্তৰ সংখ্যা মহাৰাষ্ট্ৰৰ পুণেত 900 জাৰি কৰিছে জিলা প্ৰশাসনে মহাৰাষ্ট্ৰৰ নাগপুৰ অমৰাৱতী আৰু
জবত মলতো সহায় আইন জারির সম্ভাবনা আছে। পুনৰ জনাইছো, পুনৰ দেশৰ পাঁচ ৰাজ্যত করোনা সংক্রমণৰ প্রকোপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। কেন্দ্রীয় সরকারে সতর্কতা জারি কৰিছে, স্বাস্থ্য মন্ত্রণালয়ে জারি কৰিছে সতর্কতার এই জাননী। কেরালা, মহাৰাষ্ট্র, পাঞ্জাব, ছত্তিশগড় আর মধ্যপ্রদেশত সতর্কতা জারি করা হয়েছে। এই কেইখন রাজ্যত চব্বিশ ঘণ্টাত 6,112 জন আক্রান্ত হয়েছে। চব্বিশ ঘণ্টাত দেশত আক্রান্ত হয়েছে 13,993 জন। ছত্তিশগড়ত 259 জন আক্রান্ত হয়েছে, পাঞ্জাবত 383, মধ্যপ্রদেশত 297 লৈ করোনা আক্রান্তর সংখ্যা বৃদ্ধি পাইছে। গুৱাহাটী প্রেস ক্লাবত আলফাৰ প্রধান পরেশ বৰুৱার আলফাৰ প্রধান যেহেতু গুৱাহাটী প্রেস ক্লাবত এক সংবাদমেলৰ আয়োজন করা হয়েছে। অনলাইন যোগে সংবাদমেলত অংশ লৈছে সম্বোধন করব পরেশ বৰুৱাই। কুইপৰ দুই বিষয়া সন্দর্ভত জানাব পরেশ বৰুৱাই। সন্ধ্যা 6:30 বজাত সংবাদমেল সম্বোধন করব পরেশ বৰুৱাই। পরেশ বৰুৱা সংবাদমেলক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে ৰাজ্যবাসী। গুৱাহাটী প্রেস ক্লাবত আলফাৰ প্রধান পরেশ বৰুৱাৰ সংবাদমেল অনলাইন যোগে আৰু সংবাদমেল সম্বোধন করব পরেশ বৰুৱাই। কুইপৰ দুই বিষয়া সন্দৰ্ভত জনাব পরেশ বৰুৱাই, কাৰণ ৰাজ্যত এতিয়া এইটো এটা ডাঙৰ প্ৰসংগ হৈ পৰিছে। সন্ধিয়া 6:30 বজাত সংবাদমেলৰ আয়োজন কৰিছে, সম্বোধন কৰিব অনলাইন যোগে পরেশ বৰুৱাই। পরেশ বৰুৱাৰ সংবাদমেলক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে ৰাজ্যবাসী। আর এয়া হয়েছে পরেশ বৰুৱাৰ প্রথমখন সংবাদমেল। আর প্রথমখন সংবাদমেল অনলাইন যোগে সংবাদমেল আয়োজন করেছে, আমি ইতিমধ্যে কৈছো। ছয় বজার লগেলগে সংবাদমেল আর নিশ্চিতভাবে সকলে উদ্বিগ্নতার বাস চাইছে। আলফা স্বাধীন পরেশ বৰুৱাই প্রধান, আলফা স্বাধীন প্রধান পরেশ বৰুৱাই কি কব পাৰে এই সংবাদমেলত? ভাস্কর আছে আমার সৈতে। ভাস্কর, আমি আপনার ওসরলে যাম। প্রথম কথা হয়েছে ভাস্কর, যে পরেশ বৰুৱাৰ প্রথম সংবাদমেল, আর তারপরে আন একটা কথা হয়েছে, আন একটা প্রশ্ন হয়েছে, যে বিষয় লো এটা রাজ্য আসলে তোলপাড় হয়ে আছে, সকল চিন্তিত হয়ে আছে। প্রত্যেকগী ব্যক্তিয়ে করজোরে প্রার্থনা করা বলেও এক প্রকার কব পারি, যাতে রাম কুমার আর প্রণব গগৈ দুইগীকে যাতে এড়ি দিয়ে, তাকে লো ইতিমধ্যে বহুখিনি চর্চা হয়েছে। গতি আজি এই সংবাদমেল নিশ্চিতভাবে বহু অর্থ আছে। স্বাভাবিকতে আপনি চাক, 6:25 অডিও কনফারেন্স বলে কব লাগবে, পোনপ্রথমবার অডিও কনফারেন্স গুৱাহাটী প্রেস ক্লাবত থাকা, বা গুৱাহাটী প্রেস ক্লাবত সভাপতি, সেই সভাপতি ডাঙরলে ফোন আসবে, তারপরে সংবাদকর্মীর সঙ্গে কথা পাতব, অর্থাৎ আধা ঘন্টা কথা পাতব। বর্তমান সময়ত যেহেতু কুইপর যুই কর্মচারী অপহরণ কাণ্ডক যর আসলে ইয়াত যর এক বাতাবরণ সৃষ্টি হয়েছে, তাক লৈ ভিন্নজনে ভিন্ন প্রশ্ন তুলিছিল, কারণ ইতিমধ্যেই কুইপ আর আলফার যলোচনা, সেই আলোচনা সম্পূর্ণভাবে ব্যর্থ হয়েছে। আর আলফা স্বাধীনের কোয়াছিল যে চব্বিশ ঘন্টা সময় দিছে, আর অর্থাৎ অহাকালি বা সোমবার এই যদি কর্মচারী, সেই কর্মচারীর ক্ষেত্রে চূড়ান্ত যাস্তির যদান, সেই শাস্তি প্রদান পর্যায়ক্রমে করব। আর এনে ক্ষেত্রে যেহেতু আজি দেখবলে পাওয়া গেছিল বিভিন্নজনে আসলে বিভিন্ন প্রতিক্রিয়া ব্যক্ত করেছিল, সমগ্রবাসী বিচারিছিল যে সেই দুই ব্যক্তিক আসলে মুকলি করে দিয়ক। আর সেই তারপরে আজি পোনপ্রথমবার এনেদরে অডিও কনফারেন্স যোগে সাংবাদিকের সঙ্গে বার্তালাপ করব। গুরুত্বপূর্ণ কথাটাই হয়েছে যে পরেশ বৰুৱাই অডিও কনফারেন্স করব প্রথমবারের, কারণ প্রথমবার একটা অপহরণ কাণ্ডক লৈ অডিও কনফারেন্স করব। আমি কিছু সময় পাছতে আপনি যেহেতু আমাক সেয়া পোনপটিয়াকৈ আমাক জানাই যাব, কিন্তু প্রশ্ন এটাই উত্থাপন হয়েছে যে সকলে মাথো এটাই বিচারিছে কুইপর তরফের, আমার যেহেতু আমি দেখবলে পাইছিল যে এসোসিয়েট এডিটর পার্থই যেটা কথা পাতিছিল, কৈছিলে যে কথা বতরা চলি আছে আলফার সঙ্গে। আন একটা অন্যান্য মাধ্যম সমূহতো দেখবলে পাওয়া গেছিল যে বারম্বার এটাই মাথো অনুরোধ করা হয়েছিল যে দুইগী, বিশেষক ভাস্কর আমি যদি কোঁ যে রাম কুমারৰ যি পাঁচ বছরিয়া সন্তান, যি কণমানি শিশু, যেহেতু কর্কট রোগত আক্রান্ত হয়ে আছে, আজি হাত জোর করে একটা ভিডিও আমি দেখবলে পাইছো, যত হাত জোর করে কৈছে যে আলফা আঙ্কল মূর পিতৃক ঘুরাই দিয়ক। গতি যথেষ্ট একটা আবেগিক পরিবেশ বর্তমান বিরাজ করেছে। আমি যদি প্রণব গগৈ পরিয়ালটলেও চাও বা রাম কুমারৰ পরিয়ালটলেও চাও, সকল দৃষ্টিগোচর করে দেখবলে পাওয়া গেছে সমগ্র রাজ্যবাসীর মাথো এটাই অনুরোধ যাতে এই দুইগীকে মুকলি করে দিয়ে। গতি আমি অপেক্ষা করব লাগিব ভাস্কর 6:25 হয়নি?
নিশ্চয়কৈ 6:25 মিনিট হলে সকলো স্পষ্ট হব হয়তো কি বা কি ধৰণৰ কথা পাতিব পৰেশ ডাঙৰে সেয়া এতিয়া জ্ঞাত নহয় কিন্তু তাৰ বাবে অপেক্ষা কৰিব লাগিব 6:10 যিহেতু হৈছে ইতিমধ্যে কিছু সময় প্ৰয়োজন হ'ব আৰু ইতিমধ্যে সকলোৱে বিচাৰিছে যে এই দুই নিৰপৰাধীক আচলতে তেওঁলোকে মুকলি কৰিব সংযুক্ত হ'ম ভাস্কৰ গতিকে আমি আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো ভাস্কৰ পরেশ বৰুৱালৈ এটি শিশুৰ হাত জোৰ কৰি কাটৰ আহ্বান প্লিজ আংকল মোৰ দেউতাকে এৰি দিয়ক মোৰ গা ভাল নহয় এনেদৰে কৰ জোৰে কৰি পরেশ বৰুৱালৈ আহ্বান জনাইছে বিহাৰৰ ৰামকুমাৰৰ কণমানি পুত্ৰই পরেশ বৰুৱাৰ হৃদয় গলি বনে এফালে যদি অপহৃত প্ৰণৱ গগৈৰ পত্নীৰ হিয়া ভকা কান্দো আনফালে অপহৃত ৰাম কুমাৰৰ কণমানি পুত্ৰৰ কাটৰ আহ্বান পিতৃক মুকলি কৰি দিবলৈ কণমানি পুত্ৰৰ কাটৰ আহ্বান দিয়া আলফা এন এছ চি এনে পণবন্দী কৰি ৰখা কুইপৰ কৰ্মচাৰী বিহাৰৰ ৰাম কুমাৰৰ কণমানি পুত্ৰৰ কৰ জোৰে কৰা প্ৰাৰ্থনা ইয়া আজি দুমাহ ধৰি পিতৃক পণবন্দী কৰি ৰখা পৰেশ বৰুৱাক আংকলজী সম্বোধনেৰে কণমানি পুত্ৰই আহ্বান জনালে কণমানি পুত্ৰৰ আহ্বান মোৰ দেউতাক এৰি দিয়ক ৰাম কুমাৰৰ 5 বছৰীয়া পুত্ৰ আদিত্য অসুস্থ ৰক্ত কৰ্কট ৰোগত আক্ৰান্ত আদিত্য কুমাৰ পাটনাৰ এইমছত আদিত্যৰ চিকিৎসা চলি আছে আদিত্যৰ চিকিৎসাৰ খৰচৰ বাবে 10 লাখ টকাৰ ঋণ লৈছিল ৰাম কুমাৰে আৰু ঋণ পৰিশোধ কৰিবলৈ কৈপত অধিক সময় কাম কৰিছিল ৰাম কুমাৰে ৰাম কুমাৰক অপহৰণ কৰি নিয়াৰে পৰা আদিত্যৰ চিকিৎসা বন্ধ হৈ আছে আদিত্যৰ আহ্বানে পৰেশ বৰুৱাৰ হৃদয় গলাবনে প্ৰণৱ কুমাৰ গগৈৰ পত্নীৰ হিয়া ভগা কান্দোন শুনিছেনে পৰেশ বৰুৱাই পৰেশ বৰুৱা ডাঙৰ আনিবলৈ মই এতিয়া এটা কথাই মোৰ জনাওঁ যে আমাৰ এটাই উপায় আছে মোৰ ক্ষুদ্ৰ ঘৰ আৰু মাটি বিক্ৰী কৰি যিটোৱে টকা পাওঁ সেয়েৰে মই তেওঁলৈ এটা তামোল পাণৰ শৰাই আগবঢ়াব পাৰোঁ ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট খবৰ অব্যাহত ৰাখিম সময় বিৰতি সোমবাৰৰ পৰা পৰ্যায়ক্ৰমে কুইপৰ দুই অপহৃত বিষয়াক যিকোনো মুহূৰ্ততে চৰম শাস্তি দিয়াৰ কথা ঘোষণা কৰাৰ পিছতে এতিয়া সৰ্বতে আলফা স্বাধীনক লৈ চলিছে চৰ্চা তাৰ মাজতে আলোচনাৰ জৰিয়তে বুজাবুজিৰ জৰিয়তে বিষয়টোৰ নিষ্পত্তিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে এগৰাকী মধ্যস্থতাকাৰী আৰু আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই আজি অন্ত পৰিব পৰেশ বৰুৱাই বান্ধি দিয়া সময়সীমা শুকুৰবাৰে কুইপৰ সৈতে আৰু কোনো ধৰণৰ আলোচনা পৰৱৰ্তী কালত আলফা স্বাধীনে নকৰে বুলি ঘোষণা কৰিছিল 16 ফেব্ৰুৱাৰীৰ পৰা 19 ফেব্ৰুৱাৰীলৈ চলা আলোচনাত সমস্যা সমাধানৰ কোনো সূত্ৰ বাহিৰ নোহোৱাত তৈল ক্ষেত্ৰ খননকাৰী কোম্পানীটোৰ 2 অপহৃত বিষয়াক পৰ্যায়ক্ৰমে চৰম শাস্তি দিয়া হ'ব বুলি ঘোষণা কৰিছিল আলফা স্বাধীনৰ সেই ঘোষণাৰ পিছতে সমগ্ৰ ৰাজ্যতে চাঞ্চল্যৰ সৃষ্টি হয় মানৱীয়তাৰ খাতিৰত অপহৃত বিষয়া বিহাৰৰ ৰাম কুমাৰ আৰু শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈক মুক্তি দিবলৈ বিভিন্ন দল সংগঠনে আহ্বান জনাইছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ তথা উপ সভাপতি পৰেশ বৰুৱাক মানৱীয়তাৰ ক্ষেত্ৰত যাতে তেওঁলোকে তেওঁলোকক মুকলি কৰি দিয়ে দুয়োজন বিষয়া কোনো অসম বিৰোধী জাতি বিৰোধী দেশ বিৰোধী নহয় তেওঁলোক সেই কোম্পানীটো সাধাৰণ কৰ্মচাৰী হয় মানৱতাৰ খাতিৰত মুকলি কৰি দিবৰ কাৰণে আহ্বান জনাইছোঁ ইয়াৰ মাজতে এজন মধ্যস্থতাকাৰীয়ে অব্যাহত ৰাখিছে আলফা স্বাধীন আৰু কুইপৰ মাজত মধ্যস্থতা
দুই পক্ষৰ মাজত মধ্যস্থতা কৰি অপহৃত বিষয়া দুজনক মুকলি কৰি আনিবলৈ চলোৱা প্ৰচেষ্টা সফল হোৱাৰ সম্ভাৱনা আছে আৰু দুই পক্ষক এৰা ধৰা কৰিবলৈ আহ্বান জনাইছে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই। কোম্পানীৰ প্ৰতিও আহ্বান থাকিব যিহেতু তেওঁলোকে শেষ সময় দিছে, ইতিমধ্যে সময় যথেষ্টখিনি অতিবাহিত হৈ গৈছে, নিৰাপত্তা বাহিনীও তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰি আছে, গতিকে এই হেঁচাৰ ফলত তেওঁলোকেও যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছে। এই কথাখিনি বিবেচনা কৰি কুইপ' কোম্পানীয়ে দুটা জীৱন ৰক্ষা কৰিবৰ কাৰণে অন্ততঃ আৰু তেওঁলোকে যাতে তেওঁলোকৰ যি দাবী কৰিছে 20 কোটি টকা নহয়, 20 কোটি টকাটো যিহেতু দাবী কৰিছিলে যদিও তাৰ নিশ্চয় আলোচনাৰ মাধ্যমেৰে নিশ্চয় কম বেছি হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস। টকাৰ নাটনিৰ কালত টকা যোগাৰ কৰিবলৈ কোম্পানীটোক সময়ৰ প্ৰয়োজন হ'ব, সেই কথা আলফা স্বাধীন আৰু NSCNKৰ নেতৃত্বই বুজিব লাগিব বুলি মন্তব্য কৰে অৰূপ চেতিয়া। এই ক্ষেত্ৰত দুই পক্ষই পৰস্পৰে পৰস্পৰক বুজিব লাগিব। অপহৃত বিষয়া দুজনৰ মুক্তিৰ ক্ষেত্ৰত পৰেশ বৰুৱাই বান্ধি দিয়া চৰ্ত ৰক্ষা কৰাত কুইপৰ বিশেষ অসুবিধা নহ'ব বুলি সদৰি কৰে অনুপ চেতিয়া। চেতিয়াৰ মতে মধ্যস্থতা চলি আছে আৰু এই ক্ষেত্ৰত অনুপ চেতিয়াই নিজেও বিশেষ উদ্যোগ গ্ৰহণ কৰিছে বুলি সদৰি কৰে News18ক। তেওঁলোকে অন্ততঃ কিছু সময় দিয়ক, কাৰণ আজি যিটো বজাৰত যিটো অৱস্থা এটা সৃষ্টি হৈছে, বজাৰত টকা পাবলৈ নাইকিয়া হৈছে, এতিয়া কিছু টকা ফটকৈ মানে যোগাৰ কৰাও সম্ভৱ নহয়, এইটো কথাও অলপ বুজিব লাগিব বৰ্তমান পৰিস্থিতিত। আশা কৰা হৈছে কুইপ' আৰু আলফা স্বাধীনৰ মাজত থকা সংঘাত আলোচনাৰ জৰিয়তে সমাধান হ'ব আৰু শীঘ্ৰে অপহৃত ৰাম কুমাৰ আৰু প্ৰণৱ কুমাৰ গগৈয়ে মুক্তি লাভ কৰিব। বিজু কুমাৰ ডেকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। News18ৰ অনুষ্ঠান বাইজুছ ইয়াং জিনিয়াছত আমি আপোনালোকৰ সৈতে পৰিচয় কৰাই দি আহিছোঁ দেশৰ সৰ্বকনিষ্ঠ শ্বুটিং চেম্পিয়ন অভিনৱৰ সৈতে। এতিয়া চাওঁ আহক আমাৰ অনুষ্ঠানৰ পাছত অনুভৱে কি ক'লে। बाइजूस यंग जीनियस में हम मिले एक ऐसे करिश्माई बच्चे से जिनकी नजर सिर्फ लक्ष्य पर है। लक्ष्य है कि अभिनव बिंद्रा ने जो करके दिखाया वो मैं फिर से दोहराऊंगा। उनका नाम भी अभिनव है, आइए उनसे पूछते हैं कैसा लगा उन्हें बाइजूस यंग जीनियस का सफर। अभिनव नमस्ते। हेलो, नमस्ते सर। कैसा लगा बाइजूस यंग जीनियस में? सर, बाइजूस यंग जीनियस में आगे बहुत ही अच्छा लगा। क्या आप महसूस कर रहे थे तब? आप सर जब एंट्री कर रहा था तब बहुत नर्वस लग रहा था। हाँ। फिर आके कंफर्टेबल हो गया। और गगन नारंग से भी आप मिले, अच्छा लगा आप? हाँ सर, बहुत। उन्होंने एक प्रॉमिस किया है ना आपको? हाँ हाँ हाँ, राइफल। कि जब भी आपको राइफल चाहिए आप मुझे याद करना, मैं आपकी मदद करूंगा, कहा था। हाँ सर, हाँ सर। क्या है आपका मोटिवेशन, क्या करना चाहते हो आप, बताइए जरा। सर मैं ओलंपिक में 2 गोल्ड मेडल लाना चाहता हूँ। Wish you all the best. My prayers are with you. Thank you so much, Abhinav. Thank you, sir. উজনি অসমত পুনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভা। ডেৰ মাহৰ ভিতৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উজনি অসমতে তৃতীয়খন সভা হ'ব। শিৱসাগৰ ঢেকিয়াজুলিৰ পিছত এইবাৰ উত্তৰ পাৰৰ চিলাপথাৰৰ শীতলমাৰী ফিল্ডৰ বিশাল সভাক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অসম বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জৰিয়তে আনেক চমক দিবলৈ সাজু হৈছে বিজেপি। কেৱল নিৰ্বাচনী চমকেই নহয়, সোমবাৰৰ বিশাল সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুটাম টিপি বঙাইগাঁও ৰিফাইনেৰীস্থিত ইনমেক্স ইউনিট, ডিব্ৰুগড়স্থিত মধুবন ছেকেণ্ডেৰী টেংক ফাৰ্ম আৰু তিনিচুকীয়াস্থিত মাকুমৰ হেবেৰা গাঁৱৰ গেছ কম্প্ৰেছৰ ষ্টেচন ৰাষ্ট্ৰৰ নামত উচৰ্গা কৰিব। সেয়াই নহয়, প্ৰধানমন্ত্ৰীয়ে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ উদ্বোধন কৰিব, আধাৰশিলা স্থাপন কৰিব ৱালকুচি ইঞ্জিনিয়াৰিং কলেজৰো। News18ক জনালে ডিব্ৰুগড় সমষ্টিৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকনে। যিখিনি প্ৰস্তুতি আমি বগীবিল ব্ৰিজৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া য'ত আহিছিল, তাৰ পৰা কিছু দূৰৈত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ প্ৰায় 5টাকৈ প্ৰকল্পৰ উদ্বোধনৰ কাৰণে আহিব, প্ৰায় 3,320 কোটি টকাৰ। সোমবাৰৰ চিলাপথাৰৰ মোদীৰ সভাত জোনাই, ধেমাজি, ঢকুৱাখানা, লখিমপুৰ, ডিব্ৰুগড়, মৰাণ, লাহোৱাল, তিনিচুকীয়া আৰু টিংখঙৰ প্ৰায় 3 লাখ লোকৰ সমাগম হ'ব।
আমাৰ ধেমাজি জিলা জোনাই সমষ্টি ধেমাজি সমষ্টি আৰু ব্ৰিজখন পাৰ হৈ দিলে মৰাণ আৰু ডিব্ৰুগড় সমষ্টি মোৰ সমষ্টিটো সেইকাৰণে আমাৰ সমষ্টিৰ পৰা এটাতকৈ সংখ্যাগৰিষ্ঠতা মানুহ তালৈ যোৱাৰ আমি এটা চিন্তা চৰ্চা কৰিছোঁ আৰু গোটেই কথাটো হাতে সোঁতৰে চোৱাৰ পাছত আমি দেখিছোঁ প্ৰায় 3 লাখ মানুহ ইয়াত জনসমাৱেশ হ'ব। কংগ্ৰেছৰ দখলত থকা আসন ডুমডুমা নাজিৰা সৰুপথাৰ মৰিয়নী তিতাবৰ কাঢ়ি আনিবলৈ সাজু হৈছে বিজেপি। এই সমষ্টিসমূহত ফলাফল ভাল হ'বলৈ বিজেপিয়ে অধিক কষ্ট কৰিছে বুলি কয় প্ৰশান্ত ফুকনে। ইফালে মোদীৰ জোনাই সমষ্টিৰ ভ্ৰমণৰ কেইঘণ্টামান পূৰ্বে ডিব্ৰুগড়ত আহি উপস্থিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। তমস বুঢ়াগোহাঁই আৰু মন বিকাশ বৰগোহাঁইৰ সহযোগত কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।